হেল্ল' এভৰিৱান, মই জাহাংগীৰ খান। তোমালোক সকলোকে মোৰ ইউটিউব চেনেল ছাকচেছলৈকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভাল আছা। আজি আৰু এটা স্পেচিয়েল ভিডিঅ'লৈ তোমালোকৰ সন্মুখত আহিছোঁ। আৰু আজি আমাৰ টপিক হৈছেগৈ কনষ্টিটুৱেণ্ট এছেম্বলি, সংবিধান সভা, যিটো কমন এণ্ট্ৰেঞ্চ আৰু লগতে যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অত্যন্ত দৰকাৰী হয়। আৰু এই পাৰ্টিকুলাৰ টপিকটোৰ পৰা নিশ্চয় এটা বা দুটা কুৱেশ্যন যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত অহা দেখা যায়। তো যদি এই কুৱেশ্যনখিনি তোমালোকে এবাৰ ক্লিয়াৰ কৰি লোৱা, তেতিয়াহ'লে নিশ্চিতভাৱে 1 বা 2 নম্বৰ তোমালোকে যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত পাব পাৰা। তো বেছি টাইম নষ্ট নকৰাকৈ আহা কুৱেশ্যনখিনি চাওঁ। Now student, it was our first question. Our first question to is who was the chairman of the Union Power Committee of Constituent Assembly of India? ভাৰতৰ সংবিধান সভাৰ কেন্দ্ৰীয় শক্তি সমিতিৰ অধ্যক্ষ কোন আছিল? অতিকে গুৰুত্বপূৰ্ণ হয়। ইটোৰ এনচাৰ মেবি তোমালোকে নাজানা, আৰু এনচাৰটো হৈছে অপশ্যন ডি, পণ্ডিত জৱাহৰলাল নেহৰু। নোট কৰি ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়। নাও নেক্সট কুৱেশ্যন নম্বৰ 2, হোৱাট ৱাজ দ্য বেচিক ফৰ কনষ্টিটিউইং দ্য কনষ্টিটুৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া? ভাৰতৰ সংবিধান সভা গঠনৰ আধাৰ কি আছিল? ইয়াৰ কাৰেক্ট এনচাৰ হ'বগৈ অপশ্যন বি, দ্য কেবিনেট মিছন প্লেন 1946। আমাৰ যিটো কনষ্টিটুৱেণ্ট এছেম্বলি, এইটো গঠনৰ যিটো মূল আধাৰ আছিল সেইটো আছিল কেবিনেট মিছন প্লেনৰ পৰামৰ্শ। কাৰণ 1946ত যিটো কেবিনেট মিছন প্লেন 23 মাৰ্চত ইণ্ডিয়ালৈকে আহিছিল, সিহঁতে 16 মে 1946ত পৰামৰ্শ দিছিল যে ভাৰতৰ বাবে এখন সংবিধান বনাব লাগে আৰু তাৰ কাৰণে এটা কনষ্টিটিউণ্ট এছেম্বলি গঠন কৰিব লাগে। আৰু সেই পৰামৰ্শৰ ওপৰত ভিত্তি কৰি ভাৰতত কনষ্টিটিউণ্ট এছেম্বলি যিটো সংবিধান সভা আছে, এই সংবিধান সভাখন গঠন কৰা হৈছিল। তো এইখিনি বস্তু নোট কৰি ৰাখিবা। নাও কুৱেশ্যন নম্বৰ 3 হৈছে দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ এডপ্ট অন, ভাৰতৰ সংবিধান গ্ৰহণ কৰা হৈছিল। ইয়াৰ এনচাৰটো হৈছে, সকলোৱে হয়তো এনচাৰ জানা, অপশ্যন বি, 26 নৱেম্বৰ 1949। ভাৰতৰ যিটো সংবিধান আছিল, এই সংবিধানখন 26 নৱেম্বৰ 1949ত কি কৰাইছিল, তোমাৰ এডপ্ট কৰা হৈছিল। ডেটছ মিন গৃহীত কৰা হৈছিল। কিন্তু কেতিয়াবা তোমাৰ কি কৰা হয়, কেতিয়া কাৰ্যকৰী কৰা হৈছিল সেইটো সোধা হয়। আৰু যদি কেতিয়াবা সোধে যে ভাৰতৰ সংবিধান কেতিয়া কাৰ্যকৰী কৰা হৈছিল, ডেটছ মিন কেতিয়া এক্সিকিউট কৰা হৈছিল বা কেম ইনটু ফ'ৰ্চ বুলি লিখা থাকে, তেতিয়াহ'লে এনচাৰ হ'ব 1950, 26 জানুৱাৰী। তো এইখিনি বস্তু নোট কৰি ৰাখিবা, এইটো ইম্পৰ্টেণ্ট হয়। এই যিটো পইণ্ট এ আছে, তেতিয়াহ'লে অপশ্যন এ হ'ব। যদি কেতিয়া কাৰ্যকৰী হৈছিল সেইটো সোধে, কিন্তু যদি গৃহীত সোধে তেতিয়াহ'লে 26 নৱেম্বৰ 1949 হ'ব। নাও ষ্টুডেণ্ট, কুৱেশ্যন নম্বৰ 4, এণ্ড কুৱেশ্যন নম্বৰ 4টো বহুত ইম্পৰ্টেণ্ট হয়। আৰু কুৱেশ্যনটো হৈছে হু প্ৰিচাইডছ অভাৰ দ্য ফাৰ্ষ্ট মিট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউণ্ট এছেম্বলি? ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল? বহুতে গুৰুত্বপূৰ্ণ হয়। আৰু এনচাৰটো হৈছে অপশ্যন চি, শশীনাথ সিনহা। শশীনাথ সিনহা কি আছিল তোমাৰ ফাৰ্ষ্ট যিটো মিট 1946ৰ 9 ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হৈছিল, সেইটোত তোমাৰ কি কৰিছিল, সভাপতিত্ব কৰিছিল। পিছলৈকে গৈ তোমাৰ কি কৰা হৈছিল, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে এপইণ্ট কৰা হৈছিল। এনে সাধাৰণতে কি কৰা হৈছিল, যদি তোমাৰ সোধা হয় যে ভাৰতৰ সংবিধান সভাৰ প্ৰেচিডেণ্ট কোন আছিল, তেতিয়াহ'লে আমি এনচাৰত ৰাজেন্দ্ৰ প্ৰসাদ লিখিম। কিন্তু যেতিয়া তোমাৰ ধৰি দিব যে ফাৰ্ষ্ট মিটত কোনে সভাপতিত্ব কৰিছিল, প্ৰেচিডেণ্ট কোন আছিল, তেতিয়াহ'লে আমাৰ শশীনাথ সিনহা হ'ব। এইখিনি বস্তু নিশ্চয় মনত ৰাখিবা। নাও ষ্টুডেণ্ট, নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 5, আৰু কুৱেশ্যন নম্বৰ 5টো হৈছে হু এমং দ্য ফলোয়িং ৱাজ দ্য এডভাইজাৰ টু দ্য ড্ৰাফটিং কমিটি অফ কনষ্টিটিউণ্ট এছেম্বলি? নিম্নলিখিত কোন সংবিধান সভাৰ খচৰা সমিতিৰ উপদেষ্টা আছিল? অতিকে গুৰুত্বপূৰ্ণ হয়। আৰু ইয়াৰ কাৰেক্ট এনচাৰ হৈ গৈছে অপশ্যন নম্বৰ ডি, BN ৰাও। এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ। নাও ষ্টুডেণ্ট, কুৱেশ্যন নম্বৰ 6টো হৈছে দ্য কনষ্টিটিউণ্ট এছেম্বলি অফ ইণ্ডিয়া ষ্টাৰ্টেড ফাংচনিং ফ্ৰম, ভাৰতৰ সংবিধান সভাই কাম কৰা আৰম্ভ কৰিছিল। ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ, 9 ডিচেম্বৰ 1946। এতিয়া কথা হ'ল ষ্টুডেণ্ট, এই যিটো কনষ্টিটিউণ্ট এছেম্বলি আছে, এই কনষ্টিটিউণ্ট এছেম্বলিৰ যিটো ফাৰ্ষ্ট মিট আছিল, সেইটো ষ্টাৰ্ট হৈছিল তোমাৰ 9 ডিচেম্বৰ 1946ত, আৰু শেষ হৈছিল ফাৰ্ষ্ট মিটটো তোমাৰ গৈ 26 ডিচেম্বৰত। তো এইটো আছিল ফাৰ্ষ্ট মিট। তো সেইকাৰণে তোমাৰ এই কুৱেশ্যনৰ এনচাৰটো হ'ব 9 ডিচেম্বৰ। নাও ষ্টুডেণ্ট, কুৱেশ্যন নম্বৰ 7টো চাওঁ। আৰু 7 নম্বৰটো হৈছে হু এমং দ্য ফলোয়িং হেড মুভ দ্য অবজেক্টিভ ৰিজলিউশ্যন হুইচ ফৰ্ম দ্য বেচিক অফ দ্য প্ৰেম্বল অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইন দ্য কনষ্টিটিউণ্ট এছেম্বলি অন December 13, 1946.
নিম্নলিখিত কোনে 13 ডিসেম্বৰ 1946 তাৰিখে সংবিধান সভাত ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ আধাৰ গঠন কৰাৰ উদ্দেশ্যমূলক প্ৰস্তাৱ আবেদন কৰিছিল একদম সিম্পলি যদি সোধা হয় কোৱেশ্চনটো এনেকৈ সোধা হৈছে যে যেটো অবজেক্টিভ ৰিজলিউশ্যন ইটো কোনে উত্থাপন কৰিছিল এণ্ড এনসাৰ হৈছে গৈ আমাৰ অপশ্যন ডি জৱাহৰলাল নেহেৰু জৱাহৰলাল নেহেৰুৱে কি কৰিছিল যেটো অবজেক্টিভ ৰিজলিউশ্যন আছে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ হিটো সেই প্ৰতিবেদনটো পাঠ কৰিছিল আৰু আমাৰ যেটো কনষ্টিটিউশ্যনৰ প্ৰেম্বল আছে প্ৰস্তাৱনা আছে এই প্ৰস্তাৱনাটো কৰবাত নহয় কৰবাত প্ৰেম্বলৰ ওপৰত বেছ কৰি গঠন কৰা হৈছে এতিয়া ষ্টুডেণ্ট কোৱেশ্চন নম্বৰ 8 টু চাব বাট কোৱেশ্চন নম্বৰ 8 টু চোৱাৰ আগতে যদি তোমালোকৰ ভিডিওটো ভাল লাগিছে লাইক কৰিবা ফ্ৰেণ্ডলৈকে শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু এই গোটেইখিনি কুৱেশ্চন বহুত ইম্পৰ্টেন্ট হয় আৰু গোটেইখিনি সিলেক্টিভ কুৱেশ্চন হয় আৰু এইবিলাক বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত অলৰেডি আহি গৈছে তো বহুত ইম্পৰ্টেন্ট হওকাৰে চাই থবা এইটোত সুধিছে হু এমং দ্য ফলোইং ওয়াজ নট এ মেম্বাৰ অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি নিম্নলিখিত কোনজন সংবিধান সভাৰ সদস্য নহয় তো ইয়াতে যিখিনি মানুহৰ নাম দিছে ইয়াত অপশ্যন সি যেটো আছে ইটো হ'ব কাৰেক্ট জয়প্ৰকাশ নাৰায়ণ বিকজ জয়প্ৰকাশ নাৰায়ণ কি নাছিল তোমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ মেম্বাৰ নাছিল এণ্ড নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 9 দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ কমপ্লিটেড অন ভাৰতৰ সংবিধানটো সম্পূৰ্ণ কৰা হৈছিল কেতিয়া তো ইয়াৰো এনসাৰ হ'ব অপশ্যন বি 26th of November 1949 question number 10 how many sessions of the Indian Constituent Assembly were conducted for the formation of Indian Constitution ভাৰতীয় সংবিধান সভাৰ কিমানখন অধিৱেশন অনুষ্ঠিত কৰা হৈছিল ইয়াৰ কাৰেক্ট আনসাৰ হ'ব 11 টোটাল 11টা সেশন আছিল গোটেই সংবিধানখন প্ৰস্তুত কৰাৰ বাবে Now, question number 11 to Hudisa Sabha, the first day session of Indian Constituent Assembly was chaired by ভাৰতীয় সংবিধান সভাৰ প্ৰথম দিনৰ অধিৱেশনৰ সভাপতি কোন আছিল এতিয়া মনত কৰিছো একে ধৰণৰ কোৱেশ্চন ইয়াৰ আগতে এবাৰ সোধা হৈছে কিন্তু তাতে সুধিছিল দা ফাৰ্স্ট সেশন যেটো আছে ফাৰ্স্ট সেশনৰ সভাপতি কোন আছিল আৰু ইয়াতে সুধিছে ফাৰ্স্ট ডে যেটো তোমাৰ সেশন আছিল হেতুৰ চেয়াৰম্যান কোন আছিল তো দুটাৰ এনসাৰ একটাই হ'ব অপশ্যন ডি শশীনাথ সিনহা Now, one of the most important question of Hitu is how much time the Constituent Assembly took to frame the Constitution of India. সংবিধান সভায় ভাৰতৰ সংবিধান প্ৰস্তুত কৰিবলৈ কিমান সময় লৈছিল ইয়াৰ কাৰেক্ট আনসাৰ অপশ্যন বি 2 year 11 month 18 days কেতিয়াবা 3 years বুলিও লিখা থাকে Now question number 13 The Constituent Assembly set up a drafting committee under the chairmanship of Dr. B.R. Ambedkar on সংবিধান সভায় কেতিয়া ডক্টৰ বি আৰ আম্বেদকাৰৰ অধ্যক্ষতাত এখন খচৰা সমিতি গঠন কৰিছিল এণ্ড ইয়াৰ কাৰেক্ট আনসাৰ ইজ অপশ্যন ডি 29th August 1947 বহুত ইম্পৰ্টেণ্ট হয় নোট কৰি ৰাখিবা আমি নেক্সট কুৱেশ্যনটো চাম নাও কুৱেশ্যন নম্বৰ 14 হু ৱাজ দ্য চেয়াৰমেন অফ দ্য প্ৰভিন্সিয়েল কনষ্টিটিউশ্যন কমিটি অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি সংবিধান সভাৰ প্ৰাদেশিক সংবিধান সমিতিৰ অধ্যক্ষ কোন আছিল আৰু ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশ্যন ডি সৰ্দাৰ বল্লভভাই পেটেল নাও দ্য কুৱেশ্যন নম্বৰ 15 বহুত ইম্পৰ্টেণ্ট হয় আৰু কুৱেশ্যনটো হৈছে দ্য নাম্বাৰ অফ মেম্বাৰ্ছ ইনক্লুডেড ইন দ্য কনষ্টিটিউশ্যন ড্ৰাফটিং কমিটি ৱাজ সংবিধানৰ খচৰা সমিতিৰ অন্তৰ্ভুক্ত সদস্যৰ সংখ্যা আছিল অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ 7 জন আৰু সেই মেম্বাৰ কেইজন আছিল ক্ৰমে ডক্টৰ বি আৰ আম্বেদকাৰ চেয়াৰমেন আছিল কে এম মুন্সি এনেকৈ টোটেল 7 জন তো এইখিনিৰ নাম নিশ্চয় নোট কৰি ৰাখিবা লগতে নাম্বাৰ 5ত যেটো আছে ছাৰ মোহাম্মদ সাদুল্লাৰ নামটো স্পেচিয়েলি মনত ৰাখিবা বিকজ তেওঁ আসামৰ পৰা বিলং কৰিছিল কেতিয়াবা এইটো স্পেচিয়েলি সোধা দেখা যায় নাও কুৱেশ্যন নম্বৰ 16 আৰু 16 টো হৈছে দ্য ফাৰ্স্ট সেশন অফ দ্য কনষ্টিটিউশ্যন এছেম্বলি ৱাজ হেল্ড অন সাংবিধানিক সভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল কাৰেক্ট আনসাৰ হ'ব আমাৰ অপশ্যন সি 9 ডিসেম্বৰ 1946 আৰু ফাৰ্স্ট সেশনটো 9 ডিসেম্বৰৰ পৰা 26 ডিসেম্বৰলৈকে হৈছিল তেখিনি মনত ৰাখিও তে চাবা কোৱেশ্চন নম্বৰ 17 ত কি সুধিছে যে হু প্ৰপ'জড দ্য প্ৰেম্বল বিফৰ দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটিউশ্যন সংবিধানৰ খচৰা সমিতিৰ সন্মুখত প্ৰস্তাৱনা কোনে প্ৰস্তুত কৰিছিল ইয়াৰ কাৰেক্ট আনসাৰ হৈছে আমাৰ গৈ অপশ্যন এ জৱাহৰলাল নেহেৰু বহুত ইম্পৰ্টেণ্ট হয় নোট কৰি ৰাখিবা নাও কুৱেশ্যন নম্বৰ 18 হু ৱাজ দ্য প্ৰেছিডেণ্ট অফ দ্য কনষ্টিটিউণ্ট এছেম্বলি অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া অতিকে গুৰুত্বপূৰ্ণ হয় স্বাধীন ভাৰতৰ সংবিধান সভাৰ সভাপতি
কোন আছিল আৰু ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন বি ৰাজেন্দ্ৰ প্ৰসাদ এতিয়া চাবা আগৰ কোৱেশ্চন কেইটাত কি সুধিছিল তোমাৰ যে ফাৰ্ষ্ট সেশনৰ কোন আছিল তেতিয়া আমাৰ কি আছিল শশীনাথ সিনহা হৈছিল কিন্তু ইয়াতে কি সুধিছে যে ইন্ডিপেন্ডেন্ট ইণ্ডিয়াৰ কোন আছিল বিকজ ফাৰ্ষ্ট সেশনৰ পিছতে কি কৰা হৈছিল তোমাৰ ৰাজেন্দ্ৰ প্ৰসাদক ইলেক্টেড বা পাৰ্মানেন্ট কি কৰা হৈছিল তোমাৰ প্ৰেসিডেন্ট হিচাপে এপইণ্ট কৰা হৈছিল তো যদি আমাক সাধাৰণতে সুধে যে প্ৰেসিডেন্ট কোন আছিল কনস্টিটিউয়েন্ট এসেম্বলিৰ তেতিয়াহ'লে আমাৰ এনসাৰ হ'ব ৰাজেন্দ্ৰ প্ৰসাদ নাও কুৱেশ্যন নম্বৰ 19 deferment of adult franchises for 15 year was advocated in Constituent Assembly by 12 বছৰৰ বাবে প্ৰাপ্তবয়স্ক ভোটাধিকাৰ স্থগিত ৰখাৰ বাবে সংবিধান সভাত কোনে ওকালতি কৰিছিল আৰু ইয়াৰ কাৰেক্ট এনসাৰ হ'ব আমাৰ অপশন সি মৌলানা আজাদ বহুত ইম্পৰ্টেণ্ট হয় নোট কৰি ৰাখিবা নাও কুৱেশ্যন নম্বৰ 20 মেম্বাৰ অফ কনষ্টিটিউয়েন্ট এছেম্বলি ৱেৰ সংবিধান সভাৰ সদস্যসকল আছিল ইয়াৰে কোনটো কাৰেক্ট হ'ব এণ্ড এনসাৰ হ'ব আমাৰ অপশন এ ইলেক্টেড বাই provincial assemblies now question number 22 who among the following was the chairperson of the drafting committee set up by the constituent assembly আৰু ইয়াৰ কাৰেক্ট এনসাৰ হ'ব অপশন বি বি.আৰ. আম্বেদকাৰ এইটোৰ এনসাৰ সকলোৱে গম পায় now question number 22 during which of the following period did the constituent assembly deliberate upon the finalize the constitution of India নিম্নলিখিত কোনটো সময়ত সংবিধান সভায় ভাৰতৰ সংবিধানৰ বিষয়ে অৱগত আৰু চূড়ান্ত কৰিছিল তাৰমানে ডিউৰেশ্যনটো সোধাইছে যে কোনটো টাইমৰ ভিতৰত সংবিধান সভায় সংবিধানখন প্ৰস্তুত কৰিছে তো ইয়াৰ কাৰেক্ট এনসাৰ হ'ব আমাৰ অপশন সি ডিসেম্বৰ 1946 পৰা আৰম্ভ কৰি নৱেম্বৰ 1949 দ্যাটছ মিন 9 ডিসেম্বৰ 1946 পৰা আৰম্ভ কৰি 26th of November 1949 এই সময়খিনিত সংবিধানখন প্ৰস্তুত কৰিছিল টোটেল 2 year 11th month 18 days এণ্ড ষ্টুডেণ্ট আজিৰ ভিডিঅ'ৰ আমাৰ লাষ্ট কুৱেশ্যন নম্বৰ 23 আৰু কুৱেশ্যনত সুধিছে হাউ মেনি মেম্বাৰ্ছ ৱেৰ ইনিচিয়েলি ইন দ্য কনষ্টিটিউয়েন্ট এছেম্বলি অফ ইণ্ডিয়া ভাৰতৰ সংবিধান সভাত প্ৰথমতে কিমানজন সদস্য আছিল তো ইয়াৰ কাৰেক্ট এনসাৰ হ'ব আমাৰ অপশ্যন এ 300 বাট ইয়াতে ষ্টুডেণ্ট এটা বস্তু মনত ৰাখিবা যে ফাৰ্ষ্ট যেতিয়া তোমাৰ কি হৈছিল কনষ্টিটিউয়েন্ট এছেম্বলিটো ফৰ্ম কৰা হৈছিল টোটেল মেম্বাৰ এপইণ্ট হৈছিল তোমাৰ 389 আৰু ইয়াৰ মাজত 296 কি আছিল তোমাৰ ব্ৰিটিছ ইণ্ডিয়াৰ পৰা এপইণ্টেড আছিল আৰু বাকীখিনি মানুহ কি আছিল তোমাৰ প্ৰিন্সিল ষ্টেটৰ পৰা এপইণ্ট কৰা আছিল আৰু ইয়াৰ মাজত টোটেল 211 তোমাৰ কি আছিল কংগ্ৰেছৰ মেম্বাৰ আছিল তো এইখিনি বস্তু নিশ্চয় মনত ৰাখিবা সো ষ্টুডেণ্ট থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে লাইক এটা কৰিবা কমেণ্ট কৰি নিজৰ মতামত জনাবা আৰু ফ্ৰেণ্ডলৈকেও শ্বেয়াৰ কৰিবা তো বেলেগ এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে টাটা বাই বাই